Hello everyone, welcome to Study Inside. Assam Cabinet approved Mission Bhumiputra recently. Gorika Mission Bhumiputra Assam Cabinet recently approved korise. Ei Mission Bhumiputra no hoy ki to in detail ami ei video ta alochona korim. So I hope apnalake video ti bhal pabo. Facebook ot apnalake amak follow koribo pare Study Inside Facebook page, Instagram ot #video_yogi apnalake amuk personally follow koribo pare aru amar Telegram channel Study Inside official description ot link dise apnalake join hoilo pare. আমার স্টাডি ইনসাইট অ্যাপ্লিকেশন গুগল প্লে স্টোর উপলব্ধ আপনাদের জয়েন হয়ে যাব পারে তো মিশন ভূমিপুত্র রিসেন্টলি মিশন ভূমিপুত্র অ্যাপ্রুভ করা হয় ইন ক্যাবিনেট তো হোয়াট ইজ মিশন ভূমিপুত্র যেটো রিসেন্টলি অসম ক্যাবিনেটে অ্যাপ্রুভ করেছে তো ইয়ার মূল অবজেক্টিভ হয়েছে টু প্রোভাইড কাস্ট সার্টিফিকেটস টু এস সি এস টি ও বি সি এন্ড এম ও বি সি অ্যাপ্লিকেন্টস ইন এ সিম্পলিফাইড ম্যানার তো যেখানে এস সি এস টি ও বি সি এম ও বি সি অ্যাপ্লিকেন্টস থাকে তো তেওঁলোকে ইন এ সিম্পলিফাইড মেনাৰ অৰ্থাৎ ইন এ ওৱান ষ্টেপ চলিউশ্যন তেওঁলোকে নিজৰ যিটো কাষ্ট চাৰ্টিফিকেট সেইটো উলিয়াব পাৰিব এই বিশেষ স্কীমটোৰ অধীনত এণ্ড হাউ দ্য গভৰ্ণমেণ্ট মেড ইট ভেৰি ইজি তো চৰকাৰে কিদৰে এইটো সহজ কৰি দিছে প্ৰথম কথা ছিংগল এপ্লিকেশ্যন ফৰ্ম ফৰ অল্ড কাষ্ট টু এনচিয়ৰ এ ইউনিফৰ্ম এণ্ড চিম্পলিফাইড প্ৰচিডিউৰ ফৰ ইছুইং কাষ্ট চাৰ্টিফিকেটছ তো এটা ছিংগল এপ্লিকেশ্যনৰ থ্ৰুৱেদি এটা ষ্টুডেণ্ট বা এটা কেণ্ডিডেটে কি কৰিব পাৰিব তেখেতৰ নিজৰ কাষ্ট চাৰ্টিফিকেট ইছ্যু কৰিব পাৰিব আৰু কাষ্ট চাৰ্টিফিকেটছ টু বি ইছ্যু ডিজিটেলি এণ্ড ষ্টোৰ্ড ইন ডিজি লকাৰ তো আগৰ নিচিনা ইয়াত হাৰ্ড কপি বা অফিচত গৈ থাকিব নালাগে ডিজি লকাৰত অট'মেটিকেলি ষ্টুডেণ্টগৰাকীয়ে বা কেণ্ডিডেটগৰাকীয়ে তেওঁৰ নিজৰ কাষ্ট চাৰ্টিফিকেট পাই যাব ইফ দ্য ফাদাৰ্ছ কাষ্ট চাৰ্টিফিকেট ইজ এনক্লোজড এণ্ড ফাউণ্ড জেনুইন তো চাৰ্টিফিকেট উইল বি ইছ্যুড ইনষ্টেণ্টলি তো যদি দেউতাকৰ বা পেৰেণ্টছৰ যদি চাৰ্টিফিকেট যদি জেনুইন চাৰ্টিফিকেট যদি থাকে তো সেই ক্ষেত্ৰত সেই ষ্টুডেণ্ট বা কেণ্ডিডেটগৰাকীৰ ইনষ্টেণ্টলি চাৰ্টিফিকেট জেনেৰেট হৈ যাব However, if any inquiry is required, it must be completed within 30 days and extendable by another 15 days in exceptional cases with due justification. So, if you have any inquiry, you can do it in 30 days or without any inquiry. And if you have an extra 15 days, you can do it in a better way. And if you have any inquiry, you can do it in 15 days. So, details of all certificates issued will be available for public view. And if পাব্লিক ভিউৰ কাৰণে এভেইলেবল থাকিব গোটেই ডিটেইলছখিনি তো ইট উইল বি এ হেজেল ফ্ৰী ডিচিশ্যন য'ত ষ্টুডেণ্টগৰাকীয়ে বা কেণ্ডিডেটগৰাকীয়ে তেখেতৰ যদি পেৰেণ্টছ বা তেখেতৰ যদি দেউতাকৰ যদি জেনুইন চাৰ্টিফিকেট থাকে তো ইজিলি তেওঁ ইনষ্টেণ্টলি সেই কাষ্ট চাৰ্টিফিকেট ইছ্যু কৰিব পাৰিব যিটো আগত বহুত ডিফিকাল্ট আছিলে তো টেবুলে টেবুলে ঘূৰিব লাগিছিলে বা বিভিন্ন অফিচত দৌৰিব লাগিছিলে এটা সময়ত বা ব্ৰকাৰৰ ওচৰত যাব লগা হৈছিলে তো সেইটো ৰোধ হ'ব এই বিশেষ আঁচনিটোৰ জৰিয়তে আৰু থাৰ্ডলি যদি চোৱা যায় স্পেচিয়েল ড্ৰাইভ ফৰ ইছ্যু অফ কাষ্ট চাৰ্টিফিকেট উইল কভাৰ ফৰ ষ্টুডেণ্টছ অফ ক্লাছ নাইন এণ্ড টুৱেল্ভ ইন ইনিচিয়েল ইয়াৰ তো প্ৰথমতে এই স্কীমটো আৰম্ভণিতে ক্লাছ নাইন আৰু টুৱেল্ভৰ যিখিনি নাইন টু টুৱেল্ভ ষ্টুডেণ্ট যিখিনি আছে তো সেইখিনিক গুৰুত্ব দিয়া হৈছে কাৰণ নাইনৰ পৰা টুৱেল্ভলৈকে যিখিনি ইউথ থাকে তো তেওঁলোকে লাহেকৈ নিজৰ কেৰিয়াৰৰ লগত ৰিলেটেড বা তেওঁলোকৰ এপ্লিকেশ্যনটো বাঢ়ি যায় তেতিয়া দ্য এপ্লিকেশ্যন অফ কাষ্ট চাৰ্টিফিকেট তো সেই ক্ষেত্ৰত এই বিশেষ ষ্টুডেণ্টখিনি এই বিশেষ ৰেঞ্জৰ ষ্টুডেণ্টখিনিৰ কাৰণে স্পেচিয়েল ড্ৰাইভ ৰখা হৈছে এণ্ড ডেপুটি কমিশনাৰ উইল গেট এপ্লিকেশ্যন ফৰ্মছ প্ৰিণ্টেড এণ্ড ডিষ্ট্ৰিবিউটেড টু দ্য প্ৰিন্সিপালছ এণ্ড হেডমাষ্টাৰ তো তেওঁলোকৰ ৰেচপেক্টিভ স্কুল বা কলেজত ডেপুটি কমিশনাৰৰ জৰিয়তে সেই বিশেষ হাৰ্ড কপিজখিনি সেই ফৰ্মছখিনি প্ৰদান কৰা হ'ব এণ্ড দ্য ইছ্যু চাৰ্টিফিকেটছ উইল বি ডিষ্ট্ৰিবিউটেড টু প্ৰিন্সিপালছ অৰ হেডমাষ্টাৰ আৰু যিখিনি চাৰ্টিফিকেট ইছ্যু হয় সেইখিনি কলেজৰ প্ৰিন্সিপাল অথবা স্কুলৰ হেডমাষ্টাৰৰ জৰিয়তে সেইখিনি ল'ৰা ছোৱালীখিনিক প্ৰভাইড কৰা হ'ব তো দিছ ইজ এ গ্ৰেট ইনিচিয়েটিভ আই থিংক কাৰণ এইটো এটা বহুত ধৰণৰ সমস্যা আছিলে কাষ্ট চাৰ্টিফিকেট ইছ্যুক লৈ বিভিন্ন সময়ত বিভিন্ন খেলি মেলি হৈ আহিছে বা বিভিন্ন ক্ষেত্ৰত ডুপ্লিকেচি কৰা দেখা যায় তো এইটো এটা ট্ৰান্সপাৰেণ্ট প্ৰচিডিউৰ হ'ব আৰু য'ত হেজেল ফ্ৰী এটা কণ্ডিশ্যন হ'ব যাক ষ্টুডেণ্টে বা পেৰেণ্টছে তাত কোনো এক্সট্ৰা এফৰ্ট দিব লগা নহয় এটা চিম্প্লিফাইড মেনাৰত তেওঁলোকে নিজৰ কাষ্ট চাৰ্টিফিকেটখিনি ইজিলি এভেইল কৰিব পাৰিব তো আজিৰ ভিডিঅ'টোত এইখিনি আছিলে আই হোপ আপোনালোকে ভিডিঅ'টো ভাল পালে মিশন ভূমিপুত্ৰ কি আপোনালোকে বোধ কৰি বুজি পালে তো থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'